কাৰ ভুলৰ বাবে এক লাখ টকাৰ পৰা বঞ্চিত হ'ব লগা হ'ল এই মহিলাসকল আৰু এই মহিলাসকলৰ কি দোষ ঘৰৰ পৰা সকলো ওলাই গৈছে ঘৰৰ কাম বন এৰি থৈ ল'ৰা ছোৱালীৰ লগত লৈ গৈছে কিছুমানে কিছুমানে এৰি থৈ গৈছে কিন্তু তাৰ মাজত সোমাইছে কিছুমান বেমেজালি যি বেমেজালিয়ে আনিছে মহিলাসকললৈ দুখৰ খবৰ এইটো কাৰণে ক'ব বিচাৰিলোঁ ক'ৰবাত কাৰোবাৰ নাম অহা নাই কাৰোবাৰ নাম কটা গৈছে আৰু কোনোবা গোটৰ নাম অহা নাই এনেকুৱাখিনি বেমেজালি হৈছে অকল মানে কিছুমান শিক্ষিত মানুহ নথকাৰ কাৰণে আৰু এই শিক্ষিত মানুহ নথকাৰ কাৰণটো হ'ল কি কিছুমান মানুহে পঢ়িব নজনা নুশুনা মানুহ আছে সেই মানুহখিনিয়ে যেতিয়া নহয় ফৰ্মখন লৈ নামটো পঢ়িব জনা যায় সেই মুহূৰ্তকণত কিন্তু নামটো পঢ়িব নাজানিও আঁতৰি গুচি যোৱাৰ নিচিনা হৈ যায় আৰু ফ্ৰম আঁতৰাই দিয়ে সেই তেনেকুৱা ধৰণৰ পৰিস্থিতিও হ'ব লগা হৈছে যি নেকি এইখন আঁচনিয়ে সকলো মহিলাকে এটা সুযোগ দিছে যি যি সুযোগে ভৱিষ্যতলৈ মহিলাসকলৰ আগ্ৰহী হৈ পেলাই মহিলাসকলে কৰ্ম কৰি পেলাই খাবলৈ এটা জীৱিকাৰ কিবা উপাৰ্জনৰ পথ চৰকাৰে দিছে কিন্তু তাত মাজৰ মানুহখিনিৰ পৰা এনেকুৱা এটা ধৰণৰ হ'ব লগা হৈ গ'ল যে কিছুমান মহিলা ব্যঞ্জিত হ'ব লগা হ'ল এই মানুহখিনিৰ মাজত কিছুমান মহিলা ব্যঞ্চিত হৈ গ'ল যে ফ্ৰৰ্মত চহী নাই আৰু ফ্ৰম নাপালে আৰু দুই নম্বৰ কথা হ'ল কোনোবা গোটৰ নামেই নাহিলে সেই কথাষা আপোনালোকক উল্লেখ কৰিলোঁ ভাল ভাল ধৰণেৰে যাতে এইবোৰ ভালকৈ যাতে লৈ যায় চৰকাৰৰ ঠিকেই চৰকাৰে দি যায় কিন্তু মাজৰখিনি মানুহৰ মাজতহে গণ্ডগোল কিছুমান আহি যায় আৰু সেইকাৰণে ভিডিঅ'টো বনাই দেখিলোঁ আৰু কিমান মহিলা আহিছে চাওকচোন কিমান ঘৰৰ কাম এৰি থৈ আহিছে কাৰণ দহ হেজাৰ টকা এটা প্ৰথমে পাব দহ হেজাৰ টকা এটা প্ৰথমে মহিলাগৰাকীয়ে পায়োতো বহুত কাম এটা কৰিব পাৰিব নহয় জানো আৰু আমিওতো সেইটো আশাৰে ওলাই গৈছোঁ সকলোখিনি ওলাই গৈছে আৰু এই শ শ মহিলাৰ মাজত দুই এগৰাকী যেতিয়া বঞ্চিত হৈ যায় বহুতেই বেয়া লাগে বহুতেই বেয়া লাগে কিন্তু তাৰ মাজতে দুই এগৰাকীয়ে মানে সেই মুহূৰ্তখনত অৱস্থা বেয়া হৈ যায় কাৰোবাৰ মাথা ঘূৰাইছে কাৰোবাৰ পৰি গৈছে ক'ৰবাত এনেকুৱা ধৰণৰ পৰিস্থিতি হৈ গৈছে তথাপিও এৰা নাই যে তেওঁলোকে দহ হেজাৰ টকা এটা পালে ঘৰখনৰো কাম হ'ব কিবা এটা ইনকমৰ চ'ৰ্চ উলিয়াব পাৰিব